হাতত ফুলৰ তুৰা লৈ GMCHত সাংসদ বদৰ দিনাজমল। কোভিড সৃষ্ট পৰিস্থিতিৰ পিছত প্ৰায় 5-6 মাহৰ মূৰত অসমলৈ আহিল বদৰ দিনাজমল। আৰু অসমলৈ আহি এনেদৰে GMCHলৈ গ'ল তেওঁৰ ফুলৰ তুৰালৈ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্যৰ বুজ ল'লে সাংসদ বদৰ দিনাজমলে। পিছে GMCHলৈ অসুস্থ গগৈৰ স্বাস্থ্যৰ বুজ ল'বলৈ গৈও ৰাজনীতি নেৰিলে বদৰ দিনাজমলে। বৰ্তমান অসমৰ ৰাজনীতি হেনো GMCHত বন্ধ হৈ আছে, কাৰণ গগৈ চাহাব হেনো মেইন মুৰব্বী। মূলতঃ কংগ্ৰেছ AIUDFৰ মহাজোঁটবন্ধনৰ প্ৰসংগতেই এই মন্তব্য আজমলৰ। অসমৰ ৰাজনীতিত GMCHত আহি বন্ধ হৈ গৈছে। অসমৰ ৰাজনীতিত GMCHত আহি বন্ধ হৈ গৈছে। তৰুণ গগৈ সুস্থ হৈ উঠিলেহে মিত্ৰতাৰ বিষয়টো হেনো গৰম হ'ব। কংগ্ৰেছ আৰু AIUDFৰ মাজত মিত্ৰতা খাটাং। অৱশ্যে জানুৱাৰীতহে সকলোবোৰ চূড়ান্ত হ'ব। তৰুণ গগৈ সুস্থ হৈ চিকিৎসালয়ৰ পৰা ওলাই আহিলেই সকলোখিনি চূড়ান্ত হ'ব। জানুৱাৰীৰ আগত কোনো মাত স্পষ্ট নহ'ব। জানুৱাৰীত গৈ বহুত টাইম আছে, একদম আমাৰ আৰু কংগ্ৰেছৰ খাটাং। একদম ৰাইট ৱে গৈ আছে, পজিটিভলি গৈ আছে, একদম ভালেই হ'ব। যিটো হ'ব ভাল হ'ব। গগৈ চাহ মেইন মুৰব্বী। গগৈ চাহ ওলোৱাৰ পিছত কি হ'ব নহ'ব কেনেকুৱা হৈ আছে এইটো সব কথাটো স্পষ্ট হৈ যাব। আপোনালোকে খবৰ তেওঁ ক'লে আপুনি আহিছে, মই ভাল পাইছোঁ। আমি কৈছোঁ আপোনাৰ কাৰণে দোৱা হৈ আছে, গোটেই পৃথিৱীত দোৱা হৈ আছে, আমি কৰি আছোঁ, সব মানুহে কৰি আছে। আপুনি জল্দি ওলাই আহক, কেনে আমাৰ গঠবন্ধনৰ তটবন্ধনৰ কাম। আপুনি বেমাৰ হোৱাৰ কাৰণে বন্ধ হৈ আছে, এতিয়া আপুনি আহিলে এইটো গৰম হ'ব, আকৌ ষ্টাৰ্ট হ'ব। অসমৰ ৰাজনীতি GMCHত আহি বন্ধ হৈ গৈছে। এতিয়া কংগ্ৰেছ AIUDFৰ মহাজোঁটবন্ধনলৈ নৱগঠিত আঞ্চলিক ৰাজনৈতিক দলসমূহকো আহ্বান জনালে বদৰ দিনাজমলে। যিসকল আমাৰ মহাজোঁটবন্ধনলৈ আহে তেওঁলোকক আদৰণি জনাবলৈ আমি সদা প্ৰস্তুত। সবক আমি ৱেলকাম কৰিছোঁ, সব আমি ৱেলকাম কৰিছোঁ। সব পাৰ্টি আমালৈ আহক, আমি সকলক আহ্বান দিছোঁ আৰু একেলগে হৈ আমি বিজেপিৰ মোকাবিলা কৰিম। মিত্ৰতা যেতিয়া সবৰ হৈ যাব, এতিয়া আগৰ পৰাতো সবে ক'ব নোৱাৰে, আমি আজি কৈ দিম আৰু এজনে কৈ দিব বোলে না আমাৰ এতিয়ালৈকে হোৱা নাই, যে বেজ্যোতি খারাপ হৈ যাব, বুঝি পাইছে, বেজ্যোতি বেয়া হৈ যাব। লাহে লাহে সব হ'ব, এতিয়াতো সকলো জন্মই হৈছে, আমি ৱেলকাম কৰিছোঁ, টাইমৰ ভিতৰত হ'ব, ভাল নহ'লে ভাল। 2021ৰ বিধানসভাৰ নিৰ্বাচনত হেনো বিজেপি এইবাৰ অকলশৰীয়া হ'ব। কংগ্ৰেছ AIUDF লগতে অন্যান্য দলসমূহৰ মহাজোঁটবন্ধনে হেনো পৰাভূত কৰিব ভাৰতীয় জনতা পাৰ্টীক। কংগ্ৰেছ AIUDFৰ মাজৰ মিত্ৰতাক লৈ AIUDFৰ দলীয় কৰ কমিটিৰ বৈঠকৰ মাজতেই সাংবাদিকৰ সন্মুখত এই মন্তব্য বদৰ দিনাজমলৰ। বিজেপি আল্টিমেটলি গৈ অকলে হৈ যাব, বিজেপি অকলে হৈ যাব। আন হ'লে বিজেপিৰ কাৰণে হ'ব, আমাৰ কাৰণে হ'লেই হ'ব, কাৰণ বিজেপি যাব লাগিব। হা, বাকী সব পাৰ্টীয়ে ইয়াত ৰাজত্ব কৰিব, বুজি পাইছে নেকি? সেইটো কাৰণে আৰু আমি এই গঠবন্ধনৰ মাত যেতিয়াৰ পৰা মাৰ্কেটত ওলাইছে, আপোনালোকে দেখিছে ডাঙৰ ডাঙৰ মন্ত্ৰী অকল পাগলৰ নিচিনা হৈ গৈছে, আবুল তাবুল বতাহ আৰম্ভ হৈ গৈছে। এইটো কি বুজা যায়? যিসকলে ভয় খাইছে, শংকিত হৈছে আৰু কাঁপি আছে এতিয়া। ইফালে কংগ্ৰেছ AIUDFৰ মাজৰ মিত্ৰতাক খাটাং বুলি বদৰ দিনাজমলে কোৱাৰ পিছত এইবাৰ পাভলতি মাৰিছে আকৌ ৰিপুণ বৰাই। কেইদিনমানৰ পূৰ্বে নিজকে AIUDFৰ বিগ ব্ৰাদাৰ বুলি কোৱা ৰিপুণ বৰাই আকৌ এইবাৰ ক'লে তেওঁলোকৰ মিত্ৰতা হেনো চূড়ান্ত হোৱাই নাই। চূড়ান্ত হোৱা নাই সেইটো আজমল ডাঙৰীয়াই তেওঁ নিজৰ ষ্টেটমেণ্ট দিছে। চূড়ান্ত মানে কি? চূড়ান্তটো সময় লাগিব। চূড়ান্ত এনেকুৱাবিলাক সদায় নিৰ্বাচনৰ আগমুহূৰ্ততেহে হ'ব, কাৰণ আমি আৰু বাকী সহযোগী দলবিলাকৰ লগতো আমাৰ আলোচনাবিলাক চলি আছেতো। সেই গোটেইবিলাক আলোচনা যেতিয়া ফাইনেল হ'ব তেতিয়া আমাৰ চূড়ান্ত হ'ব। কাক কম, কোনে পঠিয়াব, মিত্ৰতাৰ নামত আৰু কিমান নিজৰ স্থিতি সলাব কংগ্ৰেছ বা AIUDFয়ে? কেমেৰা পাৰ্চন মনোজ ডেকা আৰু যুগল তালুকদাৰৰ সৈতে বিমান কলিতা আৰু পাৰ্থপ্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ।